সংসদ উপসমিতিৰ ব্যৱস্থাপনাত আজি আপোনালোকলৈ আগবঢ়াইছোঁ জনগোষ্ঠীয় কবিৰ কবিতা পাঠ অনুষ্ঠানৰ দ্বিতীয়টি খণ্ড। আজিৰ এই কবিতা পাঠ অনুষ্ঠানত অংশগ্ৰহণ কৰিছে অসমৰ সমাজ জীৱনৰ সৈতে সম্পৃক্ত হৈ থকা কেইবাটাও জনগোষ্ঠীয়ে। তেওঁলোক হ'ল কোচ জনগোষ্ঠী, ডিমাচা জনগোষ্ঠী, বিষ্ণুপ্ৰিয়া মণিপুৰী জনগোষ্ঠী, চিংফৌ জনগোষ্ঠী আৰু দেউৰী জনগোষ্ঠী। আহকচোন আমি আজি এই কবিতাৰ অনুষ্ঠানটি উপভোগ কৰোঁ। নমস্কাৰ, মই কোচ ভাষাটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাটোৰ শিৰোনাম গাৰো পাহাৰিনী সোনাজু। ছাগুঙিনী ৰাংকৰাঙী কুৰুবলিয়া ৰাছান, হিৰ হিৰ নাচিনী লাম্পাৰ হগ্ৰা পলঙা সোনাজুনী, নকৰিক দাৰিমাতা তালাইনী পিদান পান লাইচাকৰং নীলি হিংসাং, জাচিং গুকিমুং মিনিনি মুকা উজুনি, কানা চিংৰায়া হুৰাং নানাং অজুনি চাই বচানি, বিবুলাবা হকচাই বিবুলাবা ভাৰচুৱালী, মনকিনী ৰাছান গাৰো পাহাৰিনী, নাকৰি কান্নি কৰম্পাৰ উত্তাখিনিক জিঙা সোনাজুনী। ইয়াৰ অসমীয়া ভাৱাৰ্থ, অসমীয়া ভাষাটি কবিতাটোৰ অসমীয়াদি শিৰোনাম হ'ল গাৰো পাহাৰৰ সোণজুনি। আকাশৰ মেঘৰ আঁৰত সূৰুজে লুকাই, সোণজুনি গাৰো পাহাৰৰ জীয়ৰী, হাঁহি গীত গাই নাচে তাই, ৰিপ ৰিপ বতাহে উৰুৱাই চুলি, নকৰিকৰ শিখৰত সেউজী পাতৰ ফাঁকি দি, উদিত সূৰ্যৰ প্ৰভাতী কিৰণ সানি, ৰেঙনি তাইৰ গালিমুখে শিহৰণ তোলে গা, সুৰ শুনিলে তাইৰ দুফৰিত নাচি উঠে পৰম্পৰাগত নৃত্য হকো আৰু গীত ভাৰচুৱালী, কাণত পিন্ধা কৰম্পাৰ উজলি উঠে সূৰ্যৰ পৰশ লাগি। নমস্কাৰ, ধন্যবাদ। নমস্কাৰ, মই এতিয়া ডিমাচা কবিতা এটি পাঠ কৰিব লৈছোঁ। কবিতাটিৰ শিৰোনাম নালাইব দংৰে জালাই জাহি। জালাংনি হাদি থাইজাং सिखुयाबा हायाम, बिसिलाय गाख्रां लिलि सावमिन दं, जाखुने जादावने माइसा हायाम, गिले दुदु लेबदुं लेबदुं खा बायखुलादु, देखुया जालायनि खागजौ खागेदे जालांनि दिलाम फंगेबो माथावहि देनरे, खानां हिदांयाबा हादाम थराय हिलालिरे, फरं सेंजालिजां जानालु जानाखुरे, साइं जरने हाजुख्रहा वाइ जिमि सावखानिं गुहामिया गुगेदेर बेसेन हिथिला फायरे, सारिहा सेफाली बारनि मिदिम गिलि मिदिम हैजां, माइ सेंनि गिलि दुदु जानालिलि नखाफ्लिंजां, माइ हायाम सावगुबुमनि दुंब्रुब्रु गाबावखहा, मोजां सिसि गाख्रां लिलि खाथुलुनि हायाम, बहानिं देसरे गाजावलिलि थांगाराय, गाजावग्रं माइ मुथुब खासु हाथाथिलाहि, आं जारे नालाय बजालाय। এই কবিতাটিৰ অসমীয়া অনুবাদ চিৰযৌৱনা। বাৰিষাৰে সিক্ত মন পথাৰৰ কত যে সেউজীয়া সপোন, আশাৰ কঠীয়াতলি আলফুলে হালে জালে, ঢৌ তুলি নাচি উঠে মন, উৰ্বৰ যৌৱনৰ আদম্য সাহস ভেটা দিওঁ বাৰিষাৰে ঢল, হৃদয়ত খেতিডৰা ঠন ধৰি উঠে উষাৰ ৰেঙনিৰে মুকুতাখৰে, শিখৰ অস্তাচলৰ তাতে জ্বলাওঁ চাকি, চলাহী ফৰিংবোৰে দিয়ে আত্মজাহ, নিশা শেৱালিৰ স্নিগ্ধ সুবাসেৰে, জোনালী শৰতৰ আলফুল পৰশেৰে, গাভিনী শস্যৰ উমাল আলিংগনত সুশোভিত সেউজীয়া মন পথাৰৰ, তাতেই পুৰত হয় সোণোৱালী জীৱন, বীজধাৰী সোণগুটি বুকুত চপাই লৈ মই হওঁ চিৰযৌৱনা। কবিতাৰ শিৰোনাম কানানেই জনমাহানৰে। মাতিছিলে মোরে কানে কানে মনে মনে, জনমাহানোর লাহুলা মিকুত বারনাপাল, নারিকলর বাকলর সাদে উসুলিয়া বেলা, উড়া বেলা কানানেই জনমাহানরে। মাতিছিলে মোরে কানে কানে মনে মনে, জনমাহানোর লাহুলা মিকুত বারনাপাল, নারিকলর বাকলর সাদে উসুলিয়া বেলা, উড়া বেলা কানানেই জনমাহানরে। খেত করে চাউরি জনমেহান, খেত করে চাউরি জনমেহান, মেং কবিতাহানর সালে, আতর তারহানাত কারকত, আতর তারহানাত কারকত, হৃদিগর না ভগবানর, হৃদিগর না ভগবানর, হৃদিগর
না ভগৱানৰ। অসমীয়া ভাঙনিটো কবিতাৰ কোনো এক অৰ্থহীন জীৱনৰ প্ৰতি, কোনো এক অৰ্থহীন জীৱনৰ প্ৰতি। কৈছিলা তুমি মোক কাণে কাণে মনে মনে গহীনত, কৈছিলা তুমি মোক কাণে কাণে মনে মনে গহীনত। এক জীৱনৰ অৰ্থহীন ক্ৰোধ আৰু অহমিকা, এক জীৱনৰ অৰ্থহীন ক্ৰোধ আৰু অহমিকা নাৰিকলৰ বাকলিৰ দৰে খুলি দলিয়াই দিয়া, নাৰিকলৰ বাকলিৰ দৰে খুলি দলিয়াই দিয়া, দলিয়াই দিয়া ব্যৰ্থ জন্মভাৰ, দলিয়াই দিয়া ব্যৰ্থ জন্মভাৰ। এটি নিগুৰ কবিতাৰ গোপন আকাংক্ষাত, এটি নিগুৰ কোমল কবিতাৰ গোপন আকাংক্ষাত, এটি নিগুৰ কোমল কবিতাৰ গোপন আকাংক্ষাত হাতৰ তলুৱাত লাগি থকা তেজকাৰ, হাতৰ তলুৱাত লাগি থকা তেজকাৰ। হৃদয়ৰ নেকি ঈশ্বৰৰ, হৃদয়ৰ নেকি ঈশ্বৰৰ, হৃদয়ৰ নেকি ঈশ্বৰৰ। কবিতাৰ শিৰোনাম চিনৰে নিংচিন্না প্যা আৰং, চিনৰে নিংচিন্না প্যা আৰং, চিচেন চুইৰে নিংকিন কচি ভাংগ্ৰা ইনা লও হলও, চিনৰে নিংচিন্না প্যা আৰং গৈ নাংথাই গুমং সুঙনি চিংদা না চিচিত চাবক গুমজৌ হালে ৱাহা ৰিঙাৰে পিয়ৰে ডাং কঠেত চিতানা নিংথৈ না খাউটেক বান দাইফে সমনি চামৰি খাংদে স্নানা পিয়ুক মাং আনথে লাতি দুঙাৰে চিংদা কঠেত আং তামলুৰে মেনা ইউক মাং। কবিতাৰ শিৰোনাম নীলাভ ৰাতিৰ মৌনতা, চিনাকি এটি গীতৰ সুহুৰি শুনি উজাগৰে ইকাতি সিকাতি নীলাভ ৰাতিৰ মৌনতাত তোমাৰ সৈতে বিনিময় কৰি বুকুৰ সেউজীয়া উশাহবোৰ নিৰ্বাসিত হৈছিল। উমাল সাঁচতীয়া সুখত তোমাৰ বুকুত ফুলিছিল জোনাকৰ খৰিকা যায়, তাৰেই সুগন্ধি লৈ আতি আতি বান্ধো নীলা সপোনৰ নীৰৱতা, উমাল বুকুতেই বিচাৰি পাওঁ মোৰ সপোন। নমস্কাৰ। জনগোষ্ঠীয় কাব্যপাঠ অনুষ্ঠানত মই এটা দেউৰী কবিতা পাঠ কৰিবৰ কাৰণে ওলাইছোঁ। কবিতাটোৰ নাম নৌদামতো চাগুনা। নৌদামতো চাগুনা, চিটু চিয়া গগৈ চিবা চিয়া লিগাই, চিবা চিয়াৰ যোগাই চিটু পপৈ চিঠি চালেগে, জিবা দিনে চিবা বা বেগাদু জিংনা দুনি সাজাকাৰে চিটুনা দানানো দানানে চিবা নিনা ইচাই, জিবা চিটু চাকু নিনে কেঙা দুমি, দানানে চিটু নিনা ইচাই, জিবাৰে কেঙা দুমি চিবানা চিটু চাগুনা লাখিয়া ধৰেনা, চিগা জিমি বা চাউকিং দাগা হাবা মুদু না ইবাই কিউটি অকিং দৌৰে তুগা হাবা মুচাউন যাৰ কৰবা কাৰিলা জুও ৰামিয়া দিচাৰে দমহা কণ্টকে, দিচাৰে দাম দিচান্তকে নৌদামতো সমাজ চাগুনা। মই দেউৰী কবিতাৰ অসমীয়া অনুবাদ পাঠ কৰি দিছোঁ। শিৰোনাম তোমালোকে নাপাহৰিবা পাত, পুৰণা পাত সৰে নৌ কুহি মেলে, নৈ গছ গজে পুৰণা গছৰ বীজৰ পৰাই, যি আজি নতুন সি কাণ পাতি লৈ ফুৰাই কোনোবা দিনৰ পুৰণাক, কিয়নো তাকেই নতুন বুলি কয় যি পুৰণা হ'বলৈকে ধাবিত হয়, তাকেই পুৰণা বুলি কয় যি ধাবিত হয় নতুনক পুৰণা পথ দেখুৱায়। পুৱাৰ কোমল উৰালিৰ দৰে পোহৰি অহা সুগন্ধি ফুলৰ দৰে, সুগন্ধি ফুলৰ পোহৰ দৰে
মনোৰমকৈ ফুলি অহা তোমালোক হ'লা আমাৰ অনাগত দিনৰ সুষমা। যিমানেই ধুমুহা নাহক, যিমানেই যি নহওক, তোমালোকে নাপাহৰিবা সততাৰ সগুল পথ।